নমস্কাৰ বন্ধুসকল পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো মই চিত্ৰৰঞ্জনৰ ডিজিটেল সহায় ইউটিউব চেনেললৈ ৰিলায়েন্স জিঅ'ৰ স্বত্বাধিকাৰ মুকেশ আম্বানী আজি ঘোষণা কৰিলে আহি আছে জিঅ'ৰ নতুন প্ল্যান 199 প্ল্যানটোৰ বিষয়ে সকলো কথা জানিবলৈ ভিডিঅ'টো সম্পূৰ্ণ চাওক আৰু আপুনি যদি আমাৰ চেনেললৈ প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিয়ক আৰু তেতিয়া আমি দিয়া প্ৰতিটো ভিডিঅ' পোনপ্ৰথমে নটিফিকেশন যোগে পাব টেলিকম সেক্টৰৰ হলকনি লগোৱা জিঅ'য়ে পুনৰ পোষ্টপেইড প্ল্যানৰ জগতত ধামাকা দিবলৈ নতুন প্ল্যান 199 লঞ্চ কৰিছে আৰু এই প্ল্যানৰ স্পেচিয়েলিটি হ'ল ইন্টাৰনেশ্যনেল কল সকলো গ্ৰাহকে ইন্টাৰনেশ্যনেল কল মাত্ৰ 50 পইচা প্ৰতি মিনিটত কৰিব পাৰিব আৰু লগতে আনলিমিটেড লোকেল কল আৰু ইন্টাৰনেট আমাৰ মাজৰ বহু সংখ্যক গ্ৰাহকে প্ৰিপেইড প্ল্যান ইউজ নকৰে বা ভাল নাপায় গতিকে জিঅ'ৰ এই প্ল্যানটো হয়তো নিশ্চয় ভাল পাব এই প্ল্যানটোৰ আগৰ মূল্য আছিল প্ৰতি মাহে 309 টকা কিন্তু এতিয়া মে মাহৰ 15 তাৰিখৰ পৰা এই প্ল্যানটো হৈ পৰিব মাত্ৰ 199 টকা আৰু এটা গুৰুত্বপূৰ্ণ কথা হ'ল যে এই প্ল্যান লবৰ বাবে কোনো ধৰণৰ সিকিউৰিটি ডিপোজিট জমা কৰাৰ প্ৰয়োজন নাই এনে ধৰণৰ জিঅ' নিউজ আৰু সকলো ধৰণৰ টেকনলজি ৰিলেটেড ভিডিঅ'ৰ লগত নিজকে আপ টু ডেট ৰাখিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়াৰ লগতে ভিডিঅ'টো এটলিষ্ট আপোনাৰ দুজন বন্ধুৰ সৈতে শ্বেয়াৰ কৰক